প্ৰথম কথাটো ছোৱালীগৰাকীয়ে টিউচন লৈছিলে সেই বিহাৰী সম্প্ৰদায়ৰ ঘৰৰ ছোৱালীজনীক। তেওঁ ফিজটো বিচাৰি যাওঁতে কালি সেই কণমানি ছোৱালীজনীক মাৰপিট কৰিছে। অতি কষ্টৰে ঘৰ চলাই থকা ছোৱালীজনীক বিহাৰী সম্প্ৰদায়ৰ মানুহে শিৱসাগৰত আহি মাৰিব এই কথাটো হ'ব দিব নোৱাৰি। আৰু এটা কথা আমি স্পষ্টকৈ কৈ দিছোঁ, আৰু তাতোকৈ ডাঙৰ কথা, নামটি থানাৰ যিজন অচি আছে তেওঁ কেছটো মীমাংসা থানাতে কৈছে। আমাৰ প্ৰশ্ন, তেওঁ জাজ নেকি? তেওঁ জাজ নি আমাৰ তাকলৈ প্ৰশ্ন আছে। আৰু তেওঁৰ ওপৰত আৰক্ষী দায়বদ্ধতা আয়োগত গোচৰ দিয়া হ'ব আৰু তেওঁৰ এগেইনষ্টত শিৱসাগৰ এছ পিক কমপ্লেইন কৰা হ'ব। আৰু আমি চাম মাননীয় জি পি সিং মহোদয়ে তেওঁক ছাছপেণ্ড কৰে নে নকৰে, আমাৰ এছ পি মহোদয়ে তেওঁৰ ওপৰত কি ব্যৱস্থা লয়, সেইটো আটাইতকৈ লক্ষণীয় হ'ব। আৰু এখন দীঘলীয়া যুঁজৰ কাৰণে পুনৰ শিৱসাগৰবাসী সাজু থাকক, বীৰ লাচিত সেনা সৈনিক সাজু থাকক। ইয়াৰ বিৰুদ্ধে কিন্তু প্ৰতিবাদ হ'ব আৰু গণতন্ত্ৰ শেষ স্তৰলৈকে প্ৰতিবাদ হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।